জানাইছো অসম অসমৰ অন্য এক ভিডিঅলৈ। আৰু এই ভিডিঅটো এক ব্যতিক্ৰমী ভিডিঅ হয়। বিশেষকৈ মই আপোনালোকক এখন ব্যতিক্ৰমী বিয়া দেখাবলৈ গৈ আছোঁ। এই বিয়াখন মৰিগাঁও জিলাৰ চৰাইবাহি অঞ্চলত খুবেই জনপ্ৰিয় আৰু বহুত বছৰ ধৰি ইয়াৰ গাঁৱৰ যুৱতীসকলে এই বিয়াখন পাতি আহিছে। বিশেষকৈ এই বিয়াখন মানুহৰ বিয়া নহয়, এই বিয়াখন কলগছৰ বিয়া হয়। মানে দুডাল কলগছক দৰা কইনা সজাই পেলাই বিয়া পতা হয়। আৰু এই বিয়াখন বিশেষকৈ ইয়াক লোকবিশ্বাস আছে যে এই অঞ্চলৰ মানুহে বিশ্বাস কৰে যে এই বিয়াখন পতাৰ ফলত বৰষুণ আহে, খুব বৰষুণ আহে আৰু খেতি ছিজনত খুব বৰষুণ অহাৰ ফলত খেতি ভাল হয়। প্ৰথমে এই বিয়াখন কলগছৰ পতা হয়, তাৰপিছতে গাঁৱৰে দুজন যুৱক দৰা কইনা হৈ এই বিয়াখন সম্পন্ন কৰে। তো আহকচোন চাওঁ এই বিয়াখন কেনেকৈ পতা হয়, আপোনালোকক সমগ্ৰ পৰিৱেশ দেখুৱাই আছে, চাই থাকক। নামঘৰ আৰু এই নামঘৰতে হ'বলৈ গৈ আছে কলপতৰুৱা বিয়া, বা এইটো আপোনাৰ কলগছৰ বিয়া। মই যিখন বিয়াৰ কথা কৈছিলোঁ, ব্যতিক্ৰমী বিয়া। বেকগ্ৰাউণ্ডত দেখি আছে ছোৱালীবোৰ চব ব্যস্ত আছে, ছোৱালী হ'ল ৰেডি। তো মই আপোনাক দেখুৱাই আছোঁ যে বিয়াখন কেনেকৈ হ'ব। অলপ পিছত বিয়া বৰযাত্ৰী ঘূৰোৱা হ'ব ইয়াতে, আৰু কলগছৰ বিয়া কেনেকৈ হয় সম্পূৰ্ণ দেখুৱাই আছোঁ। এইটো হৈছে নামঘৰ। নামঘৰটোতে এইফালে আপুনি চাওক দেখি আছে, এইডাল হৈছে কলপুলি। এই কলপুলিটো পতা হৈছে আৰু এই ইয়াৰ তলতে আপোনাৰ ইয়াতে কইনা এই দৰা কইনাক গা ধোৱা হ'ব বিশেষকৈ। এইখিনি হোৱাৰ পিছত তেওঁলোকে ছোৱালীহঁত যাব, গাঁৱৰ ছোৱালীবোৰে ইয়াতে পানী তুলিব যাব। পানী তুলি অহাৰ পিছত ইয়াতে গা ধুৱাব, ধোৱাৰ পিছত বৰযাত্ৰী ঘূৰাব, গাঁৱতে ঘূৰাব। আৰু এইটো হৈছে বহুত বছৰ ধৰি বিশেষকৈ গাঁৱৰ ছোৱালীবোৰে এই বিয়াখন পাতি আহিছে, বিশেষকৈ বৰুণ দেৱতা সন্তুষ্ট কৰিবৰ কাৰণে। খেতি ছিজন আহি আছে, বৰষুণ লাগে, গতিকে এই বিয়াখন এইকাৰণে পতা হয়। আৰু এইফালে আপোনালোকে চাই আছে ছোৱালীবোৰ ৰেডি আছে, ইয়াত ছোৱালী ৰেডি আছে, ছোৱালীবোৰ যাব এতিয়া পানী তুলিবলৈ। পানী তুলি অহাৰ পিছত ইয়াতে গা ধুৱাব। আপোনালোকক দেখুৱাইছোঁ পানী তোলাৰ সম্পূৰ্ণ যিটো প্ৰচেছ হয়, কেনেকৈ পানী তুলিব যায়, কেনেকৈ গা ধুৱাব, কেনেকৈ বৰ চব দেখুৱাইছোঁ আপোনালোকে। প্ৰস্তুতি সমাপ্ত হ'ল, এতিয়া গৈ আছে ছোৱালীবিলাক পানী তুলিবলৈ। এইটো সত্য আছে, সত্য। ঢোললৈ ৰেডি হৈ আছে, আমিও গৈ আছোঁ ছোৱালীহঁতৰ মহিলা সমিতিৰ লগে লগে পানী তুলিবলৈ। কইনা মাক নেকি? কইনা মাক কিমান সময়ত আহিব ধৰা? পানী তোলা হৈ গ'ল। বিয়া অদ্ভুত বিয়া, আৰু এই বিয়াখন চাওক। এইটো কল, এইটো কল বুলি দৰা নে দৰা নে এইটো দৰা আহি এইটো হৈছে কল বুলি। তাৰপিছত ইফালে আছে কইনা। এতিয়া গা ধুৱাবনে? এতিয়া গা ধুৱা, পানী তুলি আহিলে, পানী তুলি আহক চাগে গা ধুৱাব। সব ৰেডি হৈ আছে। আপোনালোক হৈছে দৰা মাক নে? দৰা মাক আৰতী নেকি? আৰতীয়ে গা ধুৱাব। ধোৱাৰ পিছত যি আচল দৰা কইনা তেওঁলোক আনিবলৈ যাব, অনাৰ পিছত গাঁৱতে ঘূৰাব। এইটো এটা অদ্ভুত এক আচহুৱা ব্যতিক্ৰমী বিয়া হয়। এই বিয়াখন বহুত বছৰ ধৰি এনেকৈ চলি আহিছে গাঁৱৰ মহিলাসকলে, বিশেষকৈ এনেকৈয়ে বিয়া ইয়াত পাতি আহিছে। চাওক চব মহিলা
ব্যস্ত আছে। মহিলা বিয়া সাধারণত হয় আৰু বেগুনী বিয়া বৰুণ দেৱতাই সন্তুষ্ট কৰিবলৈ বিয়াখন পতা হয়। এই বিয়া নাম নাগায় নেকি? বিয়া নাম We'll be right back.
কইনা অপেক্ষা নেকি কইনা নম্বর আইব কইনা ফোন করেছে না নাই কইনা পাবই না ধর রেডি আছে এফালে হ্যালো এফালে বামুন আহি বলে বামুন ব্যস্ত বেলেগ প্রোগ্রাম আছে নাকি ফোন আহিছে এ বেলেগ ওচর প্রোগ্রাম আছে বামুন আহি বলে সব ব্যস্ত হল এটা বিয়াখন হব বিয়া দেখাই আছো আপনার দরা রেডি বামুন রেডি কিন্তু কইনা আহি পোৱা নাই আচ্ছা কইনা কেন মাতে কইনা মাতি দিয়া এবার মাতি দিয়া কইনা কইনা আছে ওপরে আছে গমে পোৱা নাই দরা গম পোৱা নাই কইনা মাতি দিবলে কইনা কি বলি মাতে মহম্মদ আছে সব তুমি আগতে কাবালো যোৱা নেকি যদি এটালৈ যোৱাৰ মানে মন্ত্ৰটো মন্ত্ৰটো বেলেগ হ'ব এই দৰাটো তাৰ আগত বিয়াখন মই গৈছিলো বাচা ঠিকে আছে তোমাৰ কিন্তু তোমাৰ আগৰ বিয়া আগজনী কি কইনাজনী বিয়াটো মই গৈছিলো আগৰ বিয়া সেইকাৰণে মই বেলেগ মন গৈছিলো বিয়া হৈ আছে কল্পনা বিয়া এনেকে বিয়া সমাপ্ত হবলৈ গৈ আছে কেনেকুৱা বোলে ভিডিঅ'টো চাই বিয়াখন কেনেকুৱা বোলে বিয়া আপোনালোকৰ দেখুৱালোঁ চাই ভাল পালে প্লিজ